মৰম আকলোৱা পৰীৰ এতিয়া মৰম বিচৰাৰ ব্যস্ততা। সকলোৰে ওচৰত মৰম বিচাৰি যোৱা পৰীৰ সীমাহীন আনন্দৰ মাজত দেখা পোৱা গৈছে সৰু ল'ৰা ছোৱালীৰ দৰে শিশুসুলভ আটককেইটা। যোৱা 12 জানুৱাৰী তাৰিখে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ পোহনীয়া হাতী ভাদৈয়ে জন্ম দিয়া এটা পোৱালি। বছৰৰ প্ৰথম ভাগতে ভাদৈয়ে জন্ম দিয়া কণমানি পোৱালিটোক মাতসকলে নাম থলে পৰী। জন্মৰ পাছৰে পৰা মাতৰ আদৰ যত্নত ক্ৰমে পৰী হৈ পৰিল চালে চকুৰুৱা। থুলুকা শৰীৰটো লৈ দিনৰ দিনটো মাকৰ আশে পাশে দৌৰা ঢপৰা কৰি থকা পৰীয়ে কম দিনতে আপোন কৰি পেলালে মাতক। সেয়ে 23 দিন অতিক্ৰম কৰা পৰীৰ লগত ধেমালি কৰি মাতসকলেও লাভ কৰে সুখানুভূতি। মানে থাকি থাকি অভ্যাস হৈ গৈছে আৰু পোৱালিকেইটাৰ মাজত। আগৰ থাকি পেলাই আমাৰ কাজিৰঙাত ভালে লগা হৈছে জানুকেইটাৰ লগত। তাৰপিছত হাতী পোৱালিটো আৰু আগতে এটা পোৱালি দিছিলে, এইটো বাৰু নাই। এইটো পোৱালি আৰু বহুত কষ্টও কৰোঁ, দিন ৰাতি তাৰ কাৰণে লাগি আছোঁ। তাৰপিছত মানে পোৱালিটো আৰু যোনফালে যাওঁ মই দৌৰি সেইফালেই দৌৰি যাব, মানে লগে লগে ঘূৰি থাকে আৰু। সৰু ল'ৰা ছোৱালীৰ নিচিনা হয়, একেবাৰে বহুত ভাল মানে লাগে আৰু, ফূৰ্তি হয়, ফূৰ্তিতে থাকে। ৰাতি ঠাণ্ডা হয়, তাৰপিছত এই ৰুমৰ ওচৰত লৈ যোৱা হয়, ৰুমৰ ওচৰত থকা হয়, টুৰিষ্টে আজিলৈকে গম পোৱা নাই বাৰু পুলি পোৱালি আছে বুলি ক'লে, এলাৰ্ট নাই কৰা মানে। ৰাতিপুৱাই মই লৈ আনো ইফালে। একেদৰে বিগত বৰ্ষৰ 25 ডিচেম্বৰত বাগৰি বনাঞ্চলত জন্ম হৈছিল এটা হাতী পোৱালি। খ্ৰীষ্টমাছৰ দিনা জন্ম হোৱাৰ বাবে পোৱালিটোৰ নাম ৰখা হয় খ্ৰীষ্ট। উল্লেখযোগ্য যে বাগৰি বনাঞ্চলত বৰ্তমান বিভাগীয় পোহনীয়া হাতীৰ সংখ্যা 18টা, ইয়াৰ ভিতৰত খ্ৰীষ্ট আৰু পৰীক ধৰি পোৱালিৰ সংখ্যা 6টা।